এতিয়া বৰ্তমান দহটা পাছত মানে ঘপকে চালোঁ, এইখিনিতে মানে ধৰক ঘৰটা জুই লগা দেখা পালোঁ। দেখা পাই অহাৰ লগে লগে চাইছোঁ এইটো ফটকাৰ ফিৰঙতি পৰিয়ে মোৰ সম্ভৱ হ'ব লাগে। প্ৰায় তিনিখন ঘৰ হৈছে, এখন হ'ল ৰিংকু পাল আৰু এটা হ'ল আপোনাৰ পাল, কি নাম ক'লে, বিজিৎ পাল, ৰিংকু পাল, আৰু তৃতীয়টো হ'ল আমাৰ নাৰায়ণী দাস বাইদেউ। মানে বৰ ভয়ংকৰ মানে লাগিছে দেই, একদম মানে ভয় লগা দৃশ্য এইটো। আৰু এইটোৰ কাৰণে এতিয়া চিন্তা কৰি চাইছোঁ যে আজি ফায়াৰ ব্ৰিগেডৰ চাব ষ্টেচনটো আমাৰ কমৰবন্ধা মানে কমৰবন্ধাত এখন চাব ষ্টেচন আমাৰ প্ৰয়োজন হৈছে। থকাৰ কাৰণে মানে এই ঘৰটো আমি মানে ধৰক বা তিনিটা ঘৰ জ্বলিছে, এতিয়া অকণো মানে একো বচাব নোৱাৰা হ'ল। যদি ওচৰত থকা হ'লে তেতিয়াহ'লে মানে ধৰক পাঁচ মিনিট সময় লাগিলেহেঁতেন, আহি লগে লগে হেৰি কৰিলেহেঁতেন, তো অলপ মানে ছেভ কৰিব পৰা গ'লহেঁতেন। কিন্তু এতিয়া বৰ দুখৰ দুখ লগা পৰিস্থিতি আৰু, এইটোকে কয় মই আৰু সামনি মাৰিছোঁ। খাই দিম।